পেডিয়াসিউরত সহযোগ কৰিছে হকিন্স প্ৰেছাৰ কুকাৰ পেডিয়াসিউৰ 7 প্লাস স্পেশালাইজড নিউট্ৰিশন ফৰ 7 প্লাস কিডছ আৰু এনাৰ্জি ডেট কিপ ইউ গোইং লংগাৰ যদি তোমাৰ মনত এইবোৰ কথাই আছিল তেনেহলে ইহঁতৰ কাৰণে মোক ইমান দিনে কিয় কষ্ট দিছিলা হিহঁতে মোক বেয়া পাওঁ তোমাক কেতিয়াও বিচৰা নাছিলো কাৰণ হিহঁতৰ মাকে যিখন উল্লেখ কৰি থৈ গৈছে তাৰ লিখামতে মই হিহঁতক জোৰ কৰি বা শাস্তি দি সম্পত্তিখিনি নিজৰ নামত লিখি ল'ব নোৱাৰো আৰু যদি আগৰ কথাবোৰ পাহৰি তাইক নিজৰ ভনী নিচিনাকৈ আঁকোৱালি লোৱা তেনেহলে ইয়াতকৈ তাইৰ কাৰণে সুখৰ কথা একো হ'বই নোৱাৰে কি তুমি বাৰ ওচৰলৈ যাবা অঁ মই তাক ক্ষমা খুজিব লাগিব প্ৰীতি আৰু এইবোৰ কথা ফোনত পতা কথা নহয় মই নিজে গৈ তাইৰ সন্মুখত ক'লেহে ভাল লাগিব তুমি খুব ভাল ডিসিশন লৈছা বৌ কেতিয়া যাবা মই আজিয়ে যাম আজিয়ে তুমি দাদাক কথাটো কৈ লোৱা সিও কথাটো গম পালে কম ভাল পাবনে যদি মই চিনি পোৱা অপৰাধীজন আপোনাৰ কোনোবা চিনাকি হয় তেতিয়া পাৰিব আপুনি তেতিয়া নিৰপেক্ষ হৈ সিদ্ধান্ত ল'বলৈ আপুনি কথাকাৰ কিয় তেনেকৈ ক'লে আপোনাৰতো বহুতৰ লগতেই চিনাকি আছে তাৰে মাজৰ পৰাওতো কোনোবা এজন হ'ব পাৰে অপৰাধী ন্যায়ৰ বাবে চিনাকি অচিনাকি আপোন পৰ এইবোৰ বিচাৰ কৰি লাভ নাই মুঠতে অপৰাধীয়ে শাস্তি পাবই লাগিব লাগিলে সেইজনেই নহওক তেনেহলে সাজু হওক সময়বোৰ আমাৰ বাবে আৰু জটিল হ'ব অনন্যাই কথাবোৰ তেনেকৈ কিয় ক'লে তেওঁ নিশ্চয় মোৰ পৰা কিবা এটা ডাঙৰ কথা লুকুৱাইছে যেনেকৈ নহওক মই প্ৰকৃত সত্যটো উলিয়াবই লাগিব ক্ষমা কৰিব মই আপোনাক চিনি পোৱা নাই মই ঝৰ্ণা দুৱৰা অনন্যাৰ বৌয়েক তুমি ৰ'ব মা আপুনি কোৱাৰ আগতে মই আপোনাক এটা অনুৰোধ কৰিব খুজিছোঁ মই ইয়াত কোনো তৰ্ক কৰিবলৈ অহা নাই মই জানো ইয়াৰ আগতে দুবাৰকৈ মোৰ মানুহজনী ইয়াৰ পৰা অপমানিত হৈ যাব লগা হৈছিল কিন্তু মই তেনেকুৱা একো কথালৈ ইয়ালৈ অহা নাই তেন্তে কিয় আহিছা তুমি মই ক্ষমা খুজিব আহিছোঁ বৌ মোৰ তোমাৰ লগত দুটামান কথা আছে অনন্যা জৰ্ণাক ভাতকেইটা বাহি দিবলৈ কচোন বৌ ঘৰত নাই নহয় বাৰটালৈ গৈছে অলপ পিছত আহি পাবহি চাগে তই মুখাতখিনি ধুই ল মই তোৰ কাৰণে ভাত বাঢ়ি আছো জৰ্ণাকো ভণ্টিৰ ঘৰলৈ কিয় গৈছে কেলেবাকৈ তাই সকলোবোৰ কথা ভণ্টিক কৈ নিদিয়েতো ঝৰ্ণা যিহে মূৰ্খ নহয় তাইৰ মুখৰ পৰা যদি সকলোবোৰ কথা ওলাই যায় তেনেহলে সকলো শেষ এনেকুৱা এটা দিন পাৰ হোৱা নাছিল যিটো দিনত মই অনন্যাক টান কথা শুনোৱা নাছিলোঁ প্ৰতিটো মুহূৰ্ততে মই তাইক শাৰীৰিক আৰু মানসিকভাৱে অপদস্থ কৰিছিলোঁ
আৰু যেতিয়া তাই মোৰ ওচৰৰ পৰা আঁতৰি আহিল তেতিয়াহে তাই উদাৰতাখিনি বুজিব পাৰিলো, সততাখিনি জানিব পাৰিলো। এইবোৰ কথা তুমি আমাক কিয় শুনাই আছা? কাৰণ মোৰ দৰে আপোনাৰ মনটোতো তেনে কিছুমান ভুল ধাৰণাই সোমাই আছে তাইৰ প্ৰতি। দুদিনমানৰ আগলৈকেতো মই তাইক ঘৃণাৰ চকুৰে চাইছিলোঁ, কিন্তু তাই মনৰ সৰলতাখিনিয়ে মোৰ নিচিনা কঠুৱা অন্তৰৰ মানুহজনীকো সহজ কৰি পেলালে। মাহীমাকৰ সন্তান হৈও তাই ককায়েক আৰু নবৌকৰ কাৰণে যিখিনি ত্যাগ কৰিলে সেইখিনি হয়তো কোনোবা নিজৰ ভনীয়েক হোৱা হ'লেও নকৰিলেহেঁতেন। অনন্যা, মোক তুমি ক্ষমা কৰি দিয়া। জানি বুজি মই তোমাক বহুত কষ্ট দিলোঁ। মই সেইবোৰ ধৰি থকা নাই বৌ। সেয়াইতো তোমাৰ মহানতা। মই তোমাক ইমান শাস্তি দিয়াৰ পিছতো তুমি এষাৰো মাত নামাতিলা মোৰ ওপৰত। সকলো নীৰৱে সহ্য কৰি গলা। একো দুখ নকৰাকৈ তুমি মাৰ ঘৰততো শান্তিত থাকিব নোৱাৰিলাই, আৰু এতিয়া ইয়াতো। যিজনী অনন্যাক লৈ মোৰ মনত ধিক্কাৰ উপজিছিল, আজি সেইজনী অনন্যাক লৈ মই গৌৰৱ অনুভৱ কৰোঁ। তাই আমাৰ কাৰণে কেতিয়াও কলংক হ'ব নোৱাৰে। তাই আমাৰ ঘৰখনৰ কাৰণে গৌৰৱৰ এগচি চাকিহে। মা, মই আপোনাক হাতযোৰ কৰিছোঁ, অকণমান সময়ৰ কাৰণে সমাজৰ কথা পাহৰি আপুনি অনন্যাক বুজিবলৈ চেষ্টা কৰক। আপুনি নিজেই ভুল বুলি প্ৰমাণিত হ'ব। ঝৰ্ণাইটো আলহীৰ দৰে কথাবোৰ কৈ গুচি আহিব, তাৰ পাছত শাহুৱেকৰ টান কথাখিনি অনন্যাই শুনিব লগা হ'ব। মোৰ কথা হ'ল, মোক নুসোধাকৈ তাই সেইখন ঘৰলৈ গ'ল কিয়, মোক সেইটো লাগে। মই এতিয়া কেতিয়া গৈ লাগিব হেম ঘৰ? যদি সঁচাকৈ মোৰ কথাবোৰ কৈ দিয়ে তেতিয়া মোৰ কি হ'ব? কৈও দিব পাৰে তাই কথাবোৰ, নহ'লে যোৱাৰ আগতে তাই মোক এবাৰ হ'লেও জনালেহেঁতেন। তাই ভালকৈ জানিছিল যে মই তাইক বাধা দিম। তাই জানি বুজি মোক টুকুৰাকৈ গৈছে। মই তাইক ইমান দিনৰ সপোনবোৰ ভাঙি চুৰমাৰ কৰি দিবলৈ
কেতিয়াও দিব নোৱাৰো। মই এতিয়াই যাব লাগিব সিহঁতৰ ঘৰলৈ। কাৰ ঘৰলৈ যাওঁ দাদা? ভণ্টি শাহুৱেকৰ ব্যৱহাৰ কেনেকুৱা তইতো জানই, অকণমান অকণমান কথাতে মানুহক অপমান কৰি দিয়ে। এতিয়া ঝৰ্ণাক যদি কিবা কাৰণত টানকৈ কথা শুনাই দিয়ে, তাইতো মনে মনে নাথাকিব, ওলোটাই মুখামুখি হৈ তেওঁৰ লগত তৰ্ক কৰি দিব। তাৰপিছত ভণ্টিৰ কি অৱস্থা হ'ব এবাৰ ভাবি চাচোন। ঝৰ্ণাইতো আলহীৰ দৰে কথাবোৰ কৈ গুচি আহিব, তাৰপাছত শাহুৱেকৰ টান কথাখিনি অন্যনে শুনিব লগা হ'ব। মোৰ কথা হ'ল, মোক নোসোধাকৈ তাই সেইখন ঘৰলৈ গ'ল কিয়, মোক সেইটো লাগে। মই এতিয়া কেতিয়া গৈ লওঁ হেম গৰ? দাদা, বৌ নিজে কৰা ভুলৰ ক্ষমাহে বিচাৰি গৈছে। তই চিন্তা নকৰিবি দাদা, বৌ এতিয়া আগৰ নিচিনা হৈ থকা নাই, বৌ এতিয়া বহুত সলনি হ'ল। বৌয়ে বাক আজিলৈকে যিমানখিনি অত্যাচাৰ কৰিছে তাৰ ক্ষমা বিচাৰিবহে গৈছে। তই চিন্তা নকৰিবি দাদা, বৌয়ে তাতে কাকো একো টানকৈ কথা নকয়। মইতো কেতিয়া ভালদৰে বুজি পাইছোঁ তেওঁৰ অন্তৰখন ইমানো বেয়া নহয়, কেৱল আমাৰ মাজত ভুল বুজাবুজিহে সোমাই আছিলে। কিন্তু এতিয়া তোৰ আৰু বাৰ কাৰণে সকলোবোৰ আঁতৰি গ'ল। তই এবাৰ নিজে ভাবি চাচোন দাদা, বৌয়ে বাৰ ওপৰত কিমান অত্যাচাৰ কৰিছিলে, কিমান টানকৈ কথা শুনাইছিলে বাক। এতিয়া বৌয়ে যদি নিজে গৈ ক্ষমা খুজি আঁকোৱালি লয়, তো কিমান ভাল পাব বায়ে। তই তাতে গৈ পৰিস্থিতিটো বেয়া কৰিব নালাগে, বৌ ওপৰত নহ'লে অন্ততঃ মোৰ ওপৰত বিশ্বাস ৰাখ, তাতে আজি একো অঘটন নঘটে। তাৰমানে অনন্যাই এইবোৰ সকলো জানি শুনি কৰি আছে, মোক অপৰাধী সজাবলৈ তাই কম ডাঙৰ খেল খেলিছেনে? নাই নাই, মই এতিয়া এনেকৈ মনে মনে বহি থাকিলে নহ'ব। মোৰ হাতত এতিয়া দুটাই ৰাস্তা বাকী আছে, হয় মই আইনৰ আগত সকলো দুখ স্বীকাৰ কৰিব লাগিব, যিটো একেবাৰে অসম্ভৱ, নহ'লে মই অনন্যাক মিছা বুলি প্ৰমাণিত কৰিব লাগিব। কিয় গৈছিলা তুমি? কিয় লাগে তোমাক? মুখে মুখে তৰ্ক নকৰিবা, মই যি সুধিছো তাৰ উত্তৰ দিয়া। মোক নুসুধাকৈ সেইখন ঘৰলৈ কিয় গৈছিলা তুমি? কিয়? তুমি যোৱা মোক সুধি, তুমি যেতিয়া সিহঁতৰ ঘৰলৈ গৈছিলা তেতিয়া জনাইছিলা মোক। মই এটা দৰকাৰী কামত যাবলগীয়া হৈছিল। তাৰমানে তোমাৰ কামবোৰ কাম, আমাৰ কামবোৰ কাম নহয়। মই ভালদৰে জানো তুমি তালৈ কিয় গৈছিলা। আজি তোমাক এটা কথা স্পষ্টকৈ কৈ দিওঁ, সিহঁতৰ মাকে কৰা দুখৰ শাস্তি তুমি সিহঁতক দিব নোৱাৰা, মই তোমাক ইমান স্বাৰ্থপৰ হ'বলৈ দিব নোৱাৰোঁ। মই কি হ'ব লাগে কি হ'ব নালাগে সেইটো তুমি মোক শিকাব নালাগে। ভৱিষ্যতে এইবোৰ কথা আৰু মোৰ লগত নুলিয়াবা, নহ'লে কিন্তু পৰিণাম ভয়ানক হ'ব। কিমান ভয়ানক হ'ব? খুব বেছি মোক মাৰিবা? তেন্তে মাৰা। ইমান দিনেতো তোমাৰ অত্যাচাৰ সহ্যই কৰি আছিলোঁ, তোমাৰ নিচিনা মানুহ এটাৰ পৰা তাতকৈ কি আশা কৰিব পাৰি? মই জানিছিলোৱে বাই কেতিয়াও বেয়া পাই নাথাকে। এতিয়াহে মোৰ মনটো মুকলি লাগিল জানানে, তাইৰ কথাবোৰ শুনি মোৰ বহুত ভাল লাগিল। তাই বোলে জানিছিল এদিন নহয় এদিন তোমালোক দুজনীক মই বোলে আঁকোৱালি ল'মেই। তাইৰ শাহুৱেকে কিবা ক'লে নেকি? ক'বলৈ মই একো সুবিধাই নিদিলো নহয়, গোটেই ঘৰখন অনন্যাৰ প্ৰশংসাৰে উপচাই পেলালো। হয় নেকি? আৰু মোৰ মুখখন কেনেকুৱা তুমি জানাই, কথা ক'বলৈ পালে ৰওঁ নেকি? ইমান দিনে অনন্যাক কষ্ট দি আছিলে নহয়, আজি অলপ হ'লেও বুজিব অনন্যা কিমান সৎ মনৰ ছোৱালী। অসহ্যকৰ সত্য মোৰ বাবে? মাত্ৰ এটা কথা জানি থওক যে অমৰৰ হত্যাকাৰীজন আপোনাৰ চিনাকিয়ে হয়। কি? আজি যে বৌয়ে আহি কথাবোৰ নিজে স্বীকাৰ কৰিলেহি, মই সপোনতো ভবা নাছিলো। বৌৰ কথাবোৰত চাগে আজি মায়েও ভাবিবলৈ বাধ্য হৈছে, বৌক একো কথা টানকৈ ক'বলৈ সুবিধাই নাপালে মায়ে। হাজাৰ হওক, বৌ যে সলনি হ'ল, এতিয়া অন্ততঃ আপোনালোকৰ ঘৰখনলৈ শান্তি নামি আহিব। আপুনি হয়তো নিহাৰক প্ৰীতিৰ জীৱনলৈ নানিলে এইবোৰ সম্ভৱ নহ'লহেঁতেন। সকলোখিনি কাৰণে আপোনাক মই ধন্যবাদ জনাইছোঁ। সেয়া মোৰ দায়িত্ব হয়। আচ্ছা, আপোনাক এটা কথা সোধো, আপুনি ৰাতিপুৱা সময়বোৰ আৰু জটিল হ'ব বুলি কিয় কৈছিল?
সকলো কথাৰে এটা উপযুক্ত সময় থাকে প্ৰিয়ম। সময়তকৈ আগত বা সময়তকৈ পিছত কোৱা কথাবোৰ মূল্যহীন হৈ পৰে। মই আপোনাক এতিয়া একো কথা ক'ব নোৱাৰিম। তাৰমানে মোক আজিলৈকে আপুনি বিশ্বাসত ল'বই নোৱাৰিলে? মোৰ আপোনাৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে প্ৰিয়ম। হয়তো সেই কথাখিনি শুনাৰ পাছত আপোনাৰ মোৰ ওপৰত থকা বিশ্বাসখিনি নাইকিয়া হৈ যাব। আপুনি কথাবোৰ বেছি জটিল কৰি পেলাইছে অনন্যা। আপুনি যদি মোৰ পৰা কথাবোৰ এনেকৈ লুকুৱাই ৰাখে তেনেহ'লে এই কেছটোত মই আপোনাক কেনেকৈ সহায় কৰিম? উপযুক্ত প্ৰমাণ নোপোৱালৈকে মই আপোনাক একো ক'ব নোৱাৰিম প্ৰিয়ম। বেয়া নাপাব আপুনি মোক, কাৰণ আপোনাৰ বাবে সেই অসহ্যকৰ সত্যটোক বিশ্বাস কৰাবলৈ মই আপোনাক বাধ্য কৰাব নোৱাৰিম। অসহ্যকৰ সত্য মোৰ বাবে? মাত্ৰ এটা কথা জানি থওক যে অমৰৰ হত্যাকাৰীজন আপোনাৰ চিনাকিয়ে হয়। কি? তোমাৰ বিয়াৰ ডেটটো ঠিক হলে আমি দুইজনী লগ হৈ অনন্যাক লৈ আনিমগৈ। তিনিজনী লগ হৈ কামবোৰ কৰিলে কিমান ভাল লাগিব নহয়নে? হয় বৌ, আৰু আমি একেলগে গৈ তেওঁলোকক ঘৰত গৈ মাতি আহিম বিয়াৰ কাৰণে। ঠিকেই কৈছা, বিয়া এখনত যিমান ফূৰ্তি হয় বিয়াৰ আগত সকলো লগ হৈ কামবোৰ কৰিলে তাতকৈ আৰু বেছি ফূৰ্তি হয়। আহিব পাৰোনে? হো নিহাৰ, আহা আহা, আজি হঠাৎ আহি ওলালাহি যে। কেইটামান কথা পাতিব লগা আছিল সেইবাবে আহিলো বৌ। হয় নেকি, আগতে বহি লোৱাচোন। সমৰদা নাই নেকি বৌ? নাই, তেওঁ অফিচলৈ গৈছে। অফিচত দুটামান জৰুৰী কাম থকাৰ কাৰণে সোনকালে যাব লগা হ'ল। কোৱাচোন কি কথা আছিল? পিতৃৰ বিষয়ে দুটামান কথা পাতিব লগা আছিল। অনন্যাই কথাটো তেনেকৈ কিয় ক'লে? আৰু মোৰ চিনাকি কোন মানুহ হ'ব পাৰে? নিহাৰেতো তেনেকুৱা কাম এটা কেতিয়াও কৰিব নোৱাৰে। তাতে কোনে কৰিলে এক্সিডেণ্টটো? নে আমাৰ অফিচৰে কোনোবা? সহায় কৰা ভগৱান, কিহৰ পৰীক্ষা লৈ আছা তুমি? সোনকালে সকলো ঠিক কৰি দিয়া প্ৰভু। ভালেই কৰিলা দিয়া, মই বনাবলৈ যাম বুলিয়ে ভাবিছিলোঁ। কাছিয়লি ৰোড সহযোগ কৰিলে হকিন্স প্ৰেছাৰ কুকাৰ, পেডিয়াছিয়'ৰ 7+ স্পেচিয়েলাইজ নিউট্ৰিশ্যন ফৰ 7+ কিডছ, আৰু এনাৰ্জি ডেট কিপ ইউ গোয়িং লংগাৰ।